Hello everyone, I have a couple of Halias as the money at Dom, who like is a Bell, is a Palu like is a Putu like is a. As if you don't know, Uncle, or you say, yeah, I'm a bad funny kai, or you get ever like Mudu Klaganago. Cocuato, Cocuato, Kale, Kiva. I don't know what I'm saying. Bye bye. Description में link दे देंगे बारो सबे देखना और ऐसे काकू है हमने कंडी को कौन सा नहीं किया और नहीं बा ऐसे हमारे मने ये पंटल लूटा हमने बोहिलो से हमारे को मने ये तो मने हमें आधा बता नमाइ था दबले भैया तो मने काम है तो आसे हो ना ओ सेंट माइ से साब आरु जा घर पर उलाय कर यही पूरा बातों मजो देने के रोकी सुई बने ए फले दी मने ए रास्ता तो ये जाबो खियों ने आमी जाबो लाई पर ये रास्ता तो मने अकोमन आग बाही हिलो ए गुटे के तक मने आग बाहर बोले तो वाके तक ना जाओ रे खोट कपल अकोमन खा गया बहुत दुख लगी से आको लोग पाया सो आको I'm going to go to the house. Okay, let's go, guys. A few moments later. আৰু আজি মানে কত নামানিবি কোনে ডাইৰেক্ট নম পাই গলো হি নগাঁও এফালে পুৰা কাকুৱা ৰখি পুৰা আইছক্ৰীম খাইছে অকল অকল মুলে নানিলে আৰু ঘৰলে আহি আছো কাৰণে কিবা কিবি কেতা মই লৈ লছো আৰু মানে কিন্তু এটাই ভাল লাগিছে তো অকল অকল খাইছো আইছক্ৰীম মই আপোনাৰ খাই ভাল পাওঁ আকো অ এই ইনষ্টাগ্ৰামত সালি দিন থাকা দিলে হয় আনি পলাই বাৰু মই কোনে একেবাৰে ঘৰতে লগ পাম আৰু গৈ পলাই হয় নে কি ধামাকা হ'ব আজি
আজি মই হামাকা কইব ঠিক আছে আৰু ঘৰ আহি কিতেবাই পাই গলো হে পাই মানে একদম মানে গুতে ঘৰ সমান অলমান অলপ সলপ সাফা কৰি দিছো ফুল সলপ পানী চানি কুকাই গছ আৰু আপোনালোকে সাবাব এসি টু অন কৰিছে অন কৰি কাপোৰ লৈ টিভি চাই আছে দুইটা ইয়ে কেসা হে মতলব ঠাণ্ডা লাগিছে যদি এসি টু বন্ধ কৰি দিও আৰু এতিয়া হৈ গল ভাত খোৱা টাইম এই আপেল চাপেল খাইছিলো বাচি লৈ আহিছো ইফালে পুৰা বটল চটল ৱা ফুল বটলটো লৈ আহিলা মানে এতিয়া মানে ভাত খাম ইউ আজি আমাৰ ঘৰতে খাব আৰু আজ আমাৰ ডিছমে কিয় আহে মাংস আজি মানে পুৰা মছলা চছলা দি মজাকে বনাইছে একদম মজাকে খাই লওঁ কেনেকুৱা মজা লাগিব আৰু আৰু এতিয়া পুৰা ভাত পানী বাঢ়ি গ'ল এইফালে লৈছো জলফাই আছা আৰু এইফালে মানে একদম হাঁহ মাংস ই আধাখিনিয়ে শেষ হৈ গ'ল ইয়াৰ আৰু এইফালে কাকুৱে খাব লৈছে সেইটো এই কাকু দা তোমাৰ যে এই মষ্ট পপুলাৰ যে এক্টিংটো দি দিয়াচোন দি দিয়া কাকু দি দিয়া দি দিয়া ইনষ্টাগ্ৰামৰ ছোৱালীখিনি তুমি মেছেজ কৰিব পাৰিবা হয় নহয় ঠিক আছে তেনেহলে এতিয়া আমি ৰাইজ ভাতকেইটা খাই লওঁ চৰ্টটো লাগিছিলে নহলে এনে আৰু বাছ তাই কৈ নালাগে হ'ব দে খা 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 খালো দে